আহিছে। অসমৰ আকাশে বতাহে অলেখ ৰাজনৈতিক গান। নির্বাচনী বৈতরণী পার হবলৈ এতিয়া যেন জরুরি হৈ পৰিছে সুপারহিট পলিটিক্যাল সং। 2016 চনত হিট আছিল জুবিন গার্গৰ কণ্ঠৰ অসমৰে আনন্দ সর্বানন্দ। বিগত লোকসভা নির্বাচনত সুপারহিট হৈছিল সীমান্ত শেখরে গোয়া, আকৌ এবাৰ মোদী সরকার। এই গীতটোর মূল রূপ একেই রাখি, কথাংশ কিছু সলনি করে এইবার নির্বাচনী গীত মুক্তি করেছে বিজেপিয়ে। অবশ্যে সর্বানন্দ নহয়, এইবারের নির্বাচনী গীতত প্রাধান্য পাইছে হিমন্ত বিশ্ব শর্মায়। হিমন্তক কেন্দ্র করিয়ে সীমান্ত শেখরে গাইছে এই নতুন গীত। হিমন্ত বিশ্ব শর্মায় হে আনে উন্নয়ন, স্বদেশ স্বজাতিৰ হকে দিব বলিদান, হে বনজুই বনত হে জলে দেখা পোৱা যায়। মাজুলীৰ প্ৰাৰ্থী মুখ্যমন্ত্রী সর্বানন্দ সোনোৱালৰ বাবে নতুন গীতত কণ্ঠ দিছে দিক্ষুয়ে। অবশ্যে পিছ পৰি ৰোৱা নাই কংগ্ৰেছো। বাবু বৰুৱা, অজয় ফুকনৰ আগমনে এই বেলি যেন নতুন মাত্ৰা দিছে কংগ্ৰেছৰ গানক। বাতি ভৰাই চিৰা খাবি গানটোৱে নিৰ্বাচনী বতৰত কি ৰূপ পালে চাওকচোন। এয়া চামগুৰিৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ বাবে প্ৰস্তুত কৰা গীত। সমষ্টিয়ে সমষ্টিয়ে প্ৰায় সকল গুৰুত্বপূৰ্ণ প্ৰাৰ্থীয়ে এনেদৰেই মুকলি কৰিছে নিৰ্বাচনী গীত। আনহাতে ঢকুৱাখানাৰ বিজেপিৰ প্ৰাৰ্থী নৱকুমাৰ দলৰ বাবে গীত গাইছে মৌচম গগৈয়ে। জোনাইৰ প্ৰাৰ্থী ভুৱন পেগুৰ বাবে গীত গাইছে দিক্ষুয়ে। নগাঁৱৰ বিজেপিৰ প্ৰাৰ্থী ৰূপক শৰ্মাৰ নিৰ্বাচনী গীত হৈছে এয়া। ইপিনে AIUDF প্ৰাৰ্থীয়েও মুকলি কৰিছে নিৰ্বাচনী গীত। ইয়াৰ মাজতে ইউটিউবত যথেষ্ট জনপ্ৰিয় হৈছে বিজেপিৰ সমৰ্থনত এগৰাকী তৰুণ শিল্পীয়ে গোৱা এই বিশেষ গীতটি। খনীন্দ্ৰ কুমাৰ ডেকাৰ ৰিপৰ্ট, প্ৰাগ নিউজ,